সোনাপুরৰ কচুতলিত প্ৰশাসনৰ চলিছে উচ্ছেদ অভিযান আৰু মই বৰ্তমান কচুতলি উপস্থিত আছো। সোনাপুৰ ৰাজহচক্ৰ অন্তৰ্গত স্থানত প্ৰশাসনে উচ্ছেদ অভিযান চলাইছে, এটাৰ পাছত আন এটা বাসগৃহ এনেদৰে জেচিবিৰে ভাঙি পেলোৱা পৰিলক্ষিত হল। কি কব লাগিব, আজি যি তৃতীয় পৰ্যায়ৰ দ্বিতীয় দিন কব লাগিব এই উচ্ছেদ প্ৰক্ৰিয়া, কিয়নো আচলতে আমি প্ৰথম পৰ্যায়ৰ যি উচ্ছেদ আছিলে সেয়া আছিলে নিশাৰ ভিতৰত যি ট্ৰেক্টৰৰে ৰেডিমেড সামগ্ৰী লৈ ঘৰ বনাই আচলতে এই প্ৰৱেশ কৰিছিল, ট্ৰেক্টৰ সমূহ ধৰা পৰিছিল। তাৰপিছত সোনাপুৰ আৰক্ষী থানাত এজাহাৰ ৰাখি লৈছিল, কেইবাখনো স্থানীয় দল সংগঠনে প্ৰতিবাদ জনাইছিল। তাৰপিছত প্ৰশাসনে এই স্থানত কচুতলি অঞ্চলত যিসকল লোক নিশাৰ ভিতৰত অবৈধভাৱে প্ৰৱেশ কৰাৰ অভিযোগ উত্থাপন হৈছিল সেইসকল লোকৰ বাসগৃহ ভাঙি দিছিল। পৰৱৰ্তী পৰ্যায়ত স্থানীয় ৰাইজৰ তথা দল সংগঠনৰ তেওঁলোকে দাবী জনাইছিল যে যিসমূহ অনুপ্ৰৱেশকাৰী ইতিমধ্যে সোমাইছে সেইসকল লোকৰ ঘৰ উচ্ছেদ কৰিবলৈ, তাৰপিছত প্ৰশাসন তৎপৰ হৈছিল। প্ৰশাসনে চৰকাৰী ভূমিত বেদখল হৈছে, যিসকল বেদখলকৃত ভূমি সেইসকলত উচ্ছেদ চলাইছিল। আৰু পৰৱৰ্তী পৰ্যায়ত যিসমূহ জনজাতি আৱেষ্টনী এই ম্যাদী মাটিসমূহ আছিল এই ম্যাদীসমূহতো উচ্ছেদ চলাৰ দাবী জনোৱাৰ পাছত প্ৰশাসনে সষ্টম হৈ এই নথি পত্ৰসমূহ পৰীক্ষা নিৰীক্ষা কৰিছিল আৰু জনজাতি আৱেষ্টনীৰ এই কচুতলি অঞ্চলৰ বাসগৃহসমূহ চিনাক্তকৰণ কৰিছিল আৰু তাৰপাছত উচ্ছেদ অভিযান চলাইছিল। এইসমূহ আজি যি তৃতীয় পৰ্যায়ৰ এই দ্বিতীয় দিনৰ যি যি কথা উল্লেখ কৰিছো, এই বিশাল বাহিনীলৈ আচলতে প্ৰশাসনে যি আচলতে ম্যাদী ভূমি একচনীয়া ভূমি এই ভূমিত উচ্ছেদ অভিযান চলাইছে। প্ৰশাসনৰ লোকে পূৰ্বতে তিনিদিনৰ সময়সীমা বান্ধি দি জাননী জাৰি কৰিছিল, পৰৱৰ্তী সময়ত ৰঙা ষ্টিকাৰ লগাই দিছিল। সেই বিষয়ে আমি দৰ্শকসকলক জনাই আহিছো, প্ৰতিটো খবৰ আমি জনাই আহিছো। এই মুহূৰ্তত আচলতে উচ্ছেদ অভিযান চলাইছে বিশাল বাহিনীত আৰক্ষীৰ আৰু এইসকল লোক আচলতে যি উচ্ছেদিত হৈছে এইসকল লোকে আচলতে এনেদৰে ঘৰৰ আচবাব লৈ অন্য ঠাইলৈ যাবৰ বাবে বাহনত লোড কৰিছে। আপোনাৰ বাসগৃহ ইয়াতে আছিলে, কেতিয়াৰ পৰা আছিলে ইয়াতে? নিশ্চয়কৈ এই দেখুৱাইছো পৰিৱেশ, এই বাসগৃহত ভাঙাৰ পিছত প্ৰশাসনে উচ্ছেদ চলোৱাৰ পাছত এইসমূহ সামগ্ৰী লৈ তেওঁলোকে অন্য স্থানলৈ যাবলৈ সাজু হৈছে। দাদা অকণমান কথা পাতিব খোজো আপোনাৰ সৈতে, আপোনাৰ ঘৰ ইয়াতে আছিলে? অলপ যদি চাপি আহে অসুবিধা হয় কথা পাতিবৰ কাৰণে। কিমান দিনৰ পৰা ইয়াতে বাসবাস? 35 বছৰ মান হৈছে। এইটো বেলটো মাটি বুলি জানিছিলে? বেলটো মই আগতো নাজানো, আগতো জানাই নাই, এইটো পিছি এতিয়াহে গম পালো। যিকোনো জাগাতে ৰাখিব লাগিব এতিয়া। নিশ্চয়কৈ এনেদৰে আচলতে তেওঁলোকে এই স্থান ত্যাগ কৰিছে। তেওঁলোকে কোনো পূৰ্বতে দেখুৱাইছিলো কোনোৱে যদি খাৰুপেটীয়া কোনোৱে মায়াং আদি অঞ্চলৰ বিভিন্ন ৰাজ্যৰ ভিন্ন প্ৰান্তলৈকে গৈছিলে আৰু তেওঁলোকে পূৰ্বৰ লোকসকলে উল্লেখ কৰিছিল যে তেওঁলোকৰ অন্য ঠাইতো মাটি আছে, তেনেধৰণৰ কথা উল্লেখ কৰিছিলে। আৰু বৰ্তমান কচুতলিৰ পৰিৱেশ আৰক্ষী যথেষ্ট সংখ্যক পূৰ্বতকৈ বৃদ্ধি কৰা হৈছে আৰু জেচিবিৰ সংখ্যা আজি যি উচ্ছেদ অভিযান চলিছে দ্বিতীয় পৰ্যায়ৰ, এই উচ্ছেদ অভিযানত প্ৰায় 7টা ছেক্টৰত বিভক্ত কৰি প্ৰায় 15খন জেচিবিৰে বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰি আজি তেওঁলোকে নিৰ্ধাৰণ কৰিছে প্ৰায় 200 ঘৰ উচ্ছেদ কৰাৰ লক্ষ্য তেওঁলোকে নিৰ্ধাৰণ কৰি লৈছে আৰু আজি যোৱাকালি 150ৰ পিছত আজি 200 ঘৰ উচ্ছেদ কৰাৰ সম্ভাৱনা আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।